সংগজী বনভোগত আজি মই প্ৰথমবাৰৰ কাৰণে সংবাদ মেল পাতিছোঁ আৰু ইয়াৰ পৰা মই জনাব বিচাৰিম যে মই এতিয়াৰ পৰা আজি সমাজকৰ্মী হিচাপে কাম কৰি আগবাঢ়ি যাই বিচাৰিছোঁ ৰাইজৰ আশীৰ্বাদ পায় ৰাইজৰ আশীৰ্বাদ বা ভগৱান আশীৰ্বাদ নোপোৱাতে আজি এই কাম মই কৰিবলৈ সম্ভৱ নহ'ল মই আশা কৰিছোঁ অসমবাসী ৰাইজে মোক সদায় মৰম তিতাবৰ বাকী মৰম কৰি আছেই যোৰহাট বাকী আছেই মই আশা কৰোঁ যে অসম ৰাইজৰ যি মৰম চেনেহ যুৱক যুৱতী ছাত্ৰ ছাত্ৰী বা বাগানৰ যিসকল শ্ৰমিকে হওক গাঁৱৰ খেতিয়কে ৰোৱনী বোৱনী ছাত্ৰ ছাত্ৰী সকলো খেতিয়কে হওক সৰু সুৰা বিজনেছ কৰা সকলো বেটৰ বাটৰভাৱে সকলো যি কাম কৰি আছে সকলো তেওঁলোকে জলকে যিটো মৰম পাই আছোঁ সেইটোৱে মই ভাবোঁ যে আমাৰ ৰাজনীতি জীৱনৰ সেইটো মূল মন্ত্ৰ আৰু সেই মূল মন্ত্ৰটো লৈ আমি ভৱিষ্যত আমি কাম কৰি গৈ থাকিম।